নমস্কাৰ, গুড মৰ্নিং। মই তোমালোকৰ ইংলিছ মেম মৌচুমী গুপ্তা। আজি আহিছোঁ তোমালোকৰ ওচৰত এটা নতুন ভিডিঅ' লৈ। ভিডিঅ'টোৰ নাম চাওঁ হা, বাৰ্ড টক। আমি কৈছিলোঁ আমি বাৰ্ড টকৰ পাৰ্ট পঢ়াই আছোঁ, লেসন নম্বৰ 3 আৰু পাৰ্ট নম্বৰ 3। পাৰ্ট নম্বৰ 1ত আমি কি পঢ়িছিলোঁ? যদিও আপোনালোকে ভিডিঅ' চোৱা নাই মৰমৰ ছাত্ৰ ছাত্ৰীসকল, প্লিজ পাৰ্ট নম্বৰ 1টো চাবা, তাৰপিছত 2 চাবা, তাৰপিছতহে 3 চাবা, তেতিয়াহে বুজি পাবা সম্পূৰ্ণ কবিতাটো আৰু তাৰে গোটেইখিনি ক্ৰিয়াকলাপ। ঠিক আছে, চ' আমি দেৰি নকৰাকৈ লেটছ ষ্টাৰ্ট। এতিয়া হা কি দিছে? পাৰ্ট 2ত মই কৈছিলোঁ যে কম্পিউটাৰৰ এনেকৈ আমি কৰাইছিলোঁ হয়নে? কম্পিউটাৰ বুলি লিখা আছিলে হয়নে? তাৰে আৰু কেইটামান পাৰ্ট আছিলে এনেকৈ ধৰণৰ। মনত আছেনে ল'ৰা ছোৱালীসকল? হা, ছাত্ৰ ছাত্ৰীসকল মনত আছেনে? তাৰেখিনি আমি ইয়াতে লিখিব লাগিব, জাষ্ট স্পেলিংখিনি কেইটামানত বানানখিনি দিয়া নাই, আমি তাৰে মিলাইখিনি লিখিব লাগিব। এতিয়া আহা আমি কৰোঁ। এতিয়া কি হ'ব? মই কৈছিলোঁ সৰ্বপ্ৰথমতে আমাৰ কি লাগিব? ইণ্টাৰনেট। যিহেতু এইটো আমাৰ কলা কলমেৰে লিখা আছে, মই কলাৰে লিখিবলৈ চেষ্টা কৰিম। INTERNET। ইণ্টাৰনেট হ'লনে? ইণ্টাৰনেট সৰ্বপ্ৰথম আমাক দৰকাৰ হ'ব, তেতিয়াহে আমি মানে যোগাযোগৰ মাধ্যম যিটো আমি কৈছিলোঁ, সৰ্বপ্ৰথমত কি লাগে? ইণ্টাৰনেটটো লাগে। নেক্সট আহা কম্পিউটাৰ। COMPUTER। অ'কে, এতিয়া আহা প্ৰিণ্টাৰ। হ'বনে নাই? PRINTER। প্ৰিণ্টাৰ তোমালোকে নিজৰ কিতাপৰ লগত মই যে সেইদিনা লিখি দিছোঁ পাৰ্ট 2 ভিডিঅ'টোত মিলাই যাবা। এতিয়া আহা কিবৰ্ড হ'বনে? সেইটো B আছে, OA D কিবৰ্ড টাইপিং কৰিবলৈ লাগে, চ' এইটো কি হৈ গ'ল? টাইপ হৈ গ'ল। এতিয়া আহা কি হ'ব? মাউচ। MOUSE মাউচ। চ' আশা কৰিছোঁ এইখিনি বুজি পাইছে। এতিয়া আহা নেক্সট। এতিয়া চোৱা, ইটছ ৰিডল টাইম। এইটো কি কৈছে? ইটছ ৰিডল টাইম। এতিয়া ৰিডল কি হয় আমাৰ অসমীয়াত? আমি যিহেতু ইংলিছ পঢ়ি আছোঁ, প্ৰায়খিনি আমি ইংলিছো জানিবলৈ চেষ্টা কৰিম, কিন্তু লগতো মই 2-এটা অসমীয়া প্ৰায়খিনি কৈ দিওঁ তোমালোকৰ সহায়ৰ কাৰণে। তো ৰিডলটো কি হয়? ইটছ ৰিডল টাইম। আহা এতিয়া সাঁতোৰৰ সময়। সাঁতৰ ভাঙিব দিয়ে নে নিদিয়ে? পাঠ্যসভাত আমাৰ ৰাতিপুৱা টাইমত দিয়ে। এতিয়া সাঁতৰ, এতিয়া ইংলিছৰো সাঁতৰ আছে ঠিক তেনেকৈ। চোৱা, নেম দ্য ডেজ অফ দ্য উইক that start with the letter T। letter T। ডেজ মানে গম পাইছা? দিন। উইক মানে সপ্তাহ। এতিয়া কৈছে টিৰে আৰম্ভ হোৱা 2টা দিনবোৰৰ নাম ক'ব দিছে, সপ্তাহৰ দিনবোৰৰ নাম ক'ব দিছে। এতিয়া কি হ'ব? ইংলিছত আমি জানো কি হয়? মানডে, টুইজডে, ৱেনছডে, থাৰ্ছডে, ফ্ৰাইডে, ছেটাৰডে, ছানডে। 7টা হ'ল, 7টা বাৰ হয়নে নহয়? তাতে আমি টি দি উচ্চাৰণ কেইবাৰ কৰিলোঁ? মানডে, টুইজডে হয়নে? টি, ৱেনছডে এণ্ড থাৰ্ছডে হয়নে? 2বাৰ। তো টিৰে আৰম্ভ হোৱা কোনটো? টুইজডে এণ্ড থাৰ্ছডে। আহা এই লিখিলে টুইজডে এণ্ড থাৰ্ছডে। বুজি পাইছা? সাঁতৰটো ভাঙিলোঁনে আমি ৰিডলটো? অ'কে। এতিয়া আহা নেক্সট ৰিডল কি কৈছে? What two keys can't open any door? What two keys can't open any door? Two keys, keys মানে কি? ইয়াতে keys কি বুজাইছে? চাবি। চাবি হয়নে? তালা চাবি, যিটো চাবি কৈছে কি 2টা চাবিয়ে কোনো দুৱাৰ খুলিব নোৱাৰে। আমি জানো চাবিয়ে দুৱাৰ খোলে। এতিয়া কোন 2টা চাবিয়ে দুৱাৰ খুলিব নোৱাৰে? এতিয়া আমি অসমীয়াত নহয় ইংলিছতহে জানিব লাগিব। Which two keys can't open any door? Keys লাষ্টত কিৰে হয়। চোৱা, monkey and a donkey। monkey and a donkey। monkeyৰ লাষ্টত KEY কি? donkeyৰ লাষ্টত KEY কি? এই monkey আৰু donkey can open the door? No, they are animals, they can't open door. so এইটো এটা সাঁতৰ আমি ভাঙিলোঁ। ইণ্টাৰেষ্টিং আছিল ন? so এতিয়া হা নেক্সট। এতিয়া হা ইয়াতে আমাক এইটো ৰিডিং ফৰ প্লেজাৰ দিছে। আনন্দৰ বাবে আমি এইখিনি পঢ়িব লাগে। তোমালোকৰ মৌখিকখিনি ভাল হ'ব, উচ্চাৰণ ভাল হ'ব, আৰু এই সৰু সাধুটো আমাক কি বুজাইছে? আহা আমি বুজি লওঁ। চ' লেটছ ষ্টাৰ্ট।
It's a hot summer day. It's a hot summer day. বস্তু গৰম. It's a hot summer day. Summer day আমাৰ বস্তু গৰম লাগে হয় নে নহয়? হয়. The sun is shining bright. The sun is shining bright. Everyone, সকলোৱে is feeling, অনুভৱ কৰি আছে the heat. Everyone is feeling the heat. যিহেতু বেলি ইমান তাপমান দিছে আজি তো সবৰে গৰম আৰু গৰম দিন তো গৰমটো লাগিব সকলোবোৰে নিজৰ গাত একদম গৰম ফিল কৰি আছে অনুভৱ কৰি আছে they are feeling hot. People মানে মানুহ are drinking coconut water. Drinking মানে আমি কৈছিলুৱে পঢ়িছিলুৱে ন chapter number 2 drink মানে water is to drink liquid জাতীয় বস্তুটো ইংলিশত খালে হেতু eat বুলি নকয় কি বুলি কয় drink বুলি কয় so কি drink কৰি আছে coconut water মানে নাৰিকলৰ পানী having ice cream গৰম দিনত ice cream খাইতো বহুত ভাল লাগে কুলফি ice cream right and taking rest under the shade of a tree আৰু shade of a tree মানে কি বুজাইছে সোৱাচোন সবিলাই মন কৰাটো গছ হয়নে গছৰ তলত একদম আইসক্রিম খাই আছে কোকোনাট ওয়াটাৰ খাই আছে মায়ে বহি আছে চৰাইকিটো ৰেষ্ট লৈ আছে sitting on the branch of a tree এয়া মই কৈছো দুটা two birds are sitting on the branch of a tree branchত বহি আছে they are very thirsty যেহেতু গৰম দিন তো সিহঁতৰ বহুত পিয়া লাগিছে thirsty মানে পিয়া লাগিছে they are unable to find water anywhere আৰু চৰাইহতে কতো পানী বিচাৰি পাবলে সক্ষম হোৱা নাই পাবলে পোৱাই নাই মানে পানী কৰবাত যেহেতু সিহঁতৰ পানী পিয়া লাগিছে তো সিহঁতি পানী বিচাৰি পোৱা নাই তাৰ পিছত কি হল চাও Oh, I am thirsty. এটা চৰাই কৈছে উফ I'm thirsty মোৰ বহুত পিয়া লাগিছে দে Me too আৰু এটা কৈছে মোৰো বহুত পিয়া লাগিছে People are having coconut water merrily মানুহবোৰে চাচোন কি ধুনীয়াকে নাৰিকল পানী খাই আছে আৰু আমি ইফালে পানীয়ে পোৱা নাই But we don't even water to drink Oh God, help us. মকলুৱে ইফালে আমি পানীয়ে পোৱা নাই আৰু মানুহবোৰে কি খাই আছে নাৰিকলৰ পানী Oh God, please help us. কোনে কৈ আছে The two birds are discussing between each other because they are thirsty. They are not getting water to drink. So they are discussing that see people are drinking coconut water, having ice cream and we are even not getting water to drink. So sad. Please God help us. Next ki hol a little girl is standing under the tree and listening to their discussion. ছবিটো দেখিছানে এজনী সৰু ছোৱালী যে তাতে ৰখি আছিল এটো ছবিত নহয় এটো ছবিত চাচোন মন কৰা এই ছবিটোত দেখিছা সৰু ছোৱালী ৰখি আছে এই দুজনে যেতিয়া কথা পাতি আছে এই সৰু ছোৱালীজনীয়ে কথাখাৰ ডিসকাশনটো খুলি ললে আলোচনাখিনি শুনি ললে হয়নে এতিয়া হা কি কৈছে যে লিটল গার্ল ইজ স্ট্যান্ডিং আন্ডার দ্য ট্রি and listening to their discussion এই দুটা চৰায়ে যে আলোচনা কৰি আছিল ব্লক যে we are so thirsty we are not getting water but people are having coconut water and having ice cream শুনিলে সৰু ছোৱালীজনী এতিয়া সৰু ছোৱালীজনী কি কৰিব তুমি যদি হলাহেতেন কি কৰিবা কোৱাচোন obviously তোমালোকো সহায় কৰিলা হয় because আমি জানোৱে the joy of helping তো I think এই ছোৱালীজনীও সহায় কৰিছে কেনেকে কৰিছে চাও হা She is feeling sorry for them and is rushing back home to bring them a bowl of water কি কৈছে মকলুৱে যে তাই ব্লক শুনি বহুত দুখ লাগিছে She is feeling bad She is feeling sorry যে ইসরাম হতে এনেকে কথা পাতি আছে দেন she ran to home তাই নিজৰ ঘৰত আকৌ গৈ কিনি
বাটিত পানী লৈ আহিছে কাৰ বাবে টু বাৰ্ডছৰ কাৰণে she brings a bowl of water and places it under the tree আৰু বাটিত পানী লৈ আহি গছৰ তলত থৈ দিছে তো obviously চৰাইকেইটা ওপৰৰ পৰা চাৰ পিছত তলত আহি পানীটো খাব পাৰিব the birds see the bowl of water কলুৱে চৰাইয়ে birds-টো চৰাইকেইটা ওপৰৰ পৰা বলটো দেখা পাইছে and come down and refresh themselves with that water আৰু তললৈ আহিছে আৰু নিজকে ৰিফ্ৰেছ কৰি লৈছে সেই লিটিল গাৰ্লে যে বলত এক বাটি পানী দিছিলে সেই পানী খায় okay they are very happy and fresh now they are very happy মানে কাক বুজাইছে two birds পানী খাইছে যেহেতু two birds বহুত happy আৰু ফ্ৰেছ ফিল কৰিছে হয় না অকণমান গৰম দিনত পানী খোৱাৰ পিছত অকণমান ভাল লাগে হয় না they thank the little girl for her kindness আৰু ছোৱালীৰ মৰমৰ কাৰণে কাইণ্ড মানে মৰম ন মৰম দেখুৱাৰ বাবে লিটিল গাৰ্লক টু বাৰ্ডছে থেংক ইউ বুলি ক'লে she goes back happily and tells her mother about the incident she goes back happily তাৰপিছত তাই থেংক ইউ টু বাৰ্ডছে ক'লে আৰু তাই নিজৰ ঘৰত একদম ধুনীয়াকৈ গুচি গৈ কিনি মাক এইখিনি কথাবিলাক বৰ্ণনা কৰিব ল'লে mother is very happy to hear that and appreciates her for her good deed mother is very happy to hear that and appreciates her for her good deed মায়ে এখাৰ কথা শুনি বহুত ভাল পাইছে আৰু তাই এপ্ৰিচিয়েটছ কৰিছে যে তুমি বহুত ভাল কাম কৰিছা she tells her that people should always help others in need মায়ে লগতে একাৰৰ কথা কৈছে যে আমি সদায় দুখীয়া আৰু প্ৰয়োজনীয় মানুহ বা জন্তুক সহায় কৰিব লাগে মই তোমালোকক পাঠ নম্বৰ 2 ত বুজাইছিলোৱে ন that সজ আচৰণ কি আমাৰ গুড মেনাৰ্ছ কি showing respect to elders হয়নে showing respect to teachers helping the poor people and the needy people when they need হয়নে বা helping the old man in crossing the road এইবিলাক আমাৰ কি হয় সজ আচৰণ হয় গুড মেনাৰ্ছ হয় আৰু আমি এইবিলাক আয়ত্ত কৰি মানুহক সহায় কৰিব লাগে so this is a very short story হয়নে তোমালোকে বুজি পাইছা এতিয়া আহা নেক্সট এতিয়া কৈছে tomorrow is weekly market at বেহাৰবাৰী এইটো আকৌ এটা বেলেগ সাধু আৰু এইটোৰ ওপৰতে আমি কিটামান ক্ৰিয়াকলাপ কৰিম ঠিক আছে তে কৈছে এ গাড়ী আছে হয়নে গাড়ীত এজন মানুহ আছে আৰু এজন সৰু ল'ৰা আছে obviously কোন হ'ব হেডুও আমি চাও ইয়াতে পঢ়ি ঠিক আছে tomorrow is a weekly market at বেহাৰবাৰী এটো কি হয় tomorrow মানে আহা কালি weekly মানে সপ্তাহিক আৰু মার্কেট মানে বজাৰ সপ্তাহিক বজাৰ আৰু এট বেহাৰবাৰী মানে এটা ঠাই নাম হয়নে তো কৈছে আহা কালি বেহাৰবাৰীত সপ্তাহিক বজাৰ আছে তোমালোক যোৱানে নোযোৱা সপ্তাহিক বজাৰ যেতিয়া হয় হা যোৱা ন আমি বজাৰ কৰো মা দেউতা আমাৰ কাৰণে বজাৰ কৰা আমিও গৈ ভাল পাওঁ সো ঠিক তেনেকে এই ল'ৰাজনে কৈছে যে আহা কালি বেহাৰবাৰীত সপ্তাহিক বজাৰ আছে Robin and his father will go there to sell vegetables. Robin, hol Robin, ল'ৰাটোৰ নাম কি হল Robin আৰু এওঁৰ এটো কোন হয় দেউতাক মানে father. So Robin আৰু Robinৰ দেউতাকে দুয়ো মিলি তাতে সপ্তাহিক বজাৰত কি কৰিব যাব শাক পাচলি বিক্ৰী কৰিবলৈ যাব ঠিক আছে
sell মানে বিক্ৰী কৰা vegetables মানে শাক পাচলি let's read what Robin is planning for tomorrow এতিয়া আমি পঢ়ো যে ৰবিনে আহাকালিৰ বাবে কি পৰিকল্পনা কৰিছে হি কেনেকৈ যাব কি কৰিব সপ্তাহিক বজাৰত গৈ কিনি আমি পঢ়ো I am so happy কোনে ক'লে I am so happy কোনে ক'লে ৰবিনে ক'লে ইয়াতে I কাক বুজাইছে ৰবিনক বুজাইছে I am so happy that tomorrow I will be going to the weekly market with my father. Robine kole I am very happy that tomorrow I will be going with my father at weekly market. I will wear the new shirt that I bought last month. Aru moi notun shirt tu pindhim jetu moi last মাহত কিনিছিলো লাষ্ট মান্থ মানে যোৱা মাহত যেটো কিনিছিলো শাৰ্টটো নতুন হেইটো মই পিন্ধি যাও I am very excited because উত্তেজিত হোৱা excited মানে I am very excited এটা সোৱা তোমালোক যদি কৰবা যাব ওলোৱা আগৰ পৰা গম পাই যোৱা মাই যদি কয় আজি আমি অমুকত যাম দে তোমালোকৰ ওচৰতে হেতু আহিব আমাৰ ওচৰত কি নতুন কাপোৰ আছে হেতু পিন্ধি যাম হয়নে নহয় একদম এক্সাইটেড উত্তেজিত হৈ যোৱা ফুৰিবলে তো সবেই হয় ঠিক তেনেকে ইয়াতে ৰবিনো পুৰা এক্সাইটেড হৈ গৈছে যেহেতু আহাকালি বেহাৰবাৰীত আমাৰ সপ্তাহিক বজাৰ আছে মই যোৱা মাহত নতুন শাৰ্টটো পিন্ধি যাম we will carry our vegetables to the market in our new van আৰু আমাৰ নতুন গাড়ীও আহিছে নতুন ভ্যান আৰু এই নতুন ভ্যানত আমাৰ শাক পাচলিখিনি লৈ যাম আৰু গৈ বিক্ৰী কৰিম it will take an hour মানে 1 ঘণ্টা লাগিব to reach the market প্ৰায় 1 ঘণ্টা লাগিব বজাৰখন পাবলে so we will start very early in the morning so আমাৰ ঘৰৰ পৰা যেহেতু সপ্তাহিক বজাৰটো অকমান দূৰ তো আমি ৰাতিপুৱা সোনকালে ওলাই যাম I will help my father in selling vegetables আৰু মই মোৰ দেউতাকক শাক পাচলি বিক্ৰী কৰাত সহায় কৰিম my friends from the nearby villages মানে কাখৰ গাঁৱৰ পৰা will also come I will buy toys for my sister মই মোৰ ভন্টিৰ কাৰণে খেলনা পুতলাও আমি কিনিম she will be very happy আৰু মোৰ ভন্টিয়ে পুতলা পাই বো আনন্দিত হ'ব happy while coming back I shall buy some sweets for my mother লগতে হেতু ক'লে যেতিয়া মই উভতি ঘৰলৈ যাম তেতিয়া মোৰ মাৰ কাৰণে মিঠাই কিনি লৈ যাম কাৰণ মায়ে মিঠাই খাই ভাল পায় বুজিছা এতিয়া মই আকৌ পঢ়াই দিও সাধুটো তোমালোকক কি কৈছে tomorrow তা মানে tomorrow আহাকালি there is a weekly market at বেহাৰবাৰী সপ্তাহিক বজাৰ আছে বেহাৰবাৰীত আৰু ৰবিনৰ দেউতাকে সেই সপ্তাহিক বজাৰত শাক পাচলি বিক্ৰী কৰিবলৈ যাব তাৰ পিছত ৰবিনে কি কৰিব ৰবিনে যোৱা মাহৰ যিখিনি শাৰ্ট কিনিছে নতুন চোলা কিনিছে তাই হেতু পিন্ধিব আৰু লগতে দেউতাকৰ লগত গৈ হি শাক পাচলি বিক্ৰী কৰিবলৈ সহায় কৰিব তাৰ লগৰ বন্ধু বিলাকো আহিব ওচৰৰ গাঁৱৰ পৰা লগতে একদম ফুৰিব আৰু ভন্টিৰ কাৰণে পুতলা কিনিব আৰু উভতি অহা সময়ত মাৰ কাৰণে কিছু মিঠাইও লৈ আহিব এইখিনি কোনে পৰিকল্পনা কৰিছিলে ৰবিনে পৰিকল্পনা কৰিছে হয় নে নহয় এতিয়া আমি ক্ৰিয়াকলাপটো কৰোঁ Rewrite the flowing sentences using will or shall. Will আৰু shall লগাই কিনি আমাক এই সেন্টেন্সটো বনাব দিছে এটো very easy হয় সোৱা
we sell our vegetables at the weekly market. কি কৈছিলে we will নে we sell চোৱাচোন ইয়াতে কি দিয়া আছে I will দিয়া আছে নে নাই I will so মই red column দি দিছো I will দিয়া আছে হয়নে সবে will তো দিয়া থাকে এই সোয়া it will take we will take so কি কৈছে যে তো এটো কি হ'ব we will sell our vegetables হয়নে বাকিখিনি একে হ'ব vegetables at the weekly market বুজি পাইছা এতিয়া হা এটো সা we take our vegetables in our van we কেনেকে take we will take our vegetables in our van ইয়াতে আমি will লগাব লাগিব we will take এই will তো লগাইছো দে মন কৰিবা তোমালোকে মই এই will তো লগাইছো লগাব লাগে বুলি কৈছে নহয় কোট will হ'ব we will take our vegetables তোমালোকে লিখি যোৱা কিতাবতে we will take our vegetables in our van okay এতিয়া হা it takes an hour to reach the market কিমান ঘন্টা লাগিব 1 ঘন্টা লাগিব so it will takes an hour কি হবে এটো it will takes an hour to reach the market to reach the market my friends also come to the weekly market কৈছে নহয় মোৰ উছৰ গাঁৱৰ পৰা মোৰ লগৰ কিটা আহিব so my friends কি হ'ব my friends will also come হয়নে my friends মই ইয়াৰ পৰা লিখিছো কাৰণ হিফালে জায়গা নহব পাৰে my friends will also come to the weekly market বুজি পাইছা I buy toys for my sister আৰু কৈছে যাওতে মই মোৰ ভন্টি কাৰণে পুতলা কিনিম তো কি হ'ব I shall buy মই কিনিম I shall buy toys for my sister বুজিছা আমি সেন্টেন্স টু will আৰু shall ৰে কেনেকে লিখিছো সো ইয়াতে তোমালোকক A2 part 3 আৰু লগতে chapter number 3 the bird কবিতাটোৰ গুটেই ক্ৰিয়াকলাপখিনি হেক কৰিছো সো আশা কৰো তোমালোকে বুজি পাইছা সো নেক্সট ভিডিওত আমি নেক্সট chapter পঢ়িম তেতিয়ালৈকে ভালকে থাকা সুস্থ থাকা বাই বাই